চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু যিহেতুকে দুৰ্গা পূজা হৈ আছে, আজি লাষ্টৰ দিনা দশমী, তো ভাবিলোঁ আজি আমি দুৰ্গা পূজা চাবলৈ যাম শিৱসাগৰ টাউনত। আপোনালোককো অলপ অলপ দেখাম বুলি ভাবিছোঁ, কেনেকুৱা লাগে কমেণ্ট কৰি জনাব। আৰু সকলোকে দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা আৰু ভগৱানা থাকিল। তেন্তে আহক আজিৰ ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰোঁ। এয়া হৈছে আমাৰ গাঁৱৰ সুন্দৰ পৰিৱেশ, একদম যদিও একদম গাঁৱলীয়া পৰিৱেশ মই তথাপিও হেৰিছে, পথাৰখিনি চাই খুবেই বেছি মনটো ভাল লাগে। আৰু তাৰে অলপ পিছত আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু এয়া ভাইটিৰ লগত উঠি গৈ আছোঁ, সি লাজ কৰে কাৰণে নুঠে আৰু ভিডিঅ'টো, মই কিবাকিবি কৈ পেলাইনি আৰু গৈ আছোঁ। আৰু এয়া পাছতেই পামগৈ আমি পূজাৰ থলী, আৰু পূজাৰ থলীত মানে খুবেই বেছি ভাল লাগিলে। এয়া সকলোৱে দেৱী মাক আৰাধনা কৰিছে আৰু পূজা কৰিছে, খুবেই ভাল লগা এটা দৃশ্য। আৰু ময়ো এনেকৈ গৈ পেলাইনি দেৱীৰ চৰণত আশীৰ্বাদ ল'লোঁ। দেৱী মাক উঠোৱাবলৈ এনেকৈ মানে মূৰ্তিটো লৈ গৈছে গাড়ীত উঠাই, তাৰ অলপ দৃশ্য যিহেতুকে দেখা পালোঁ আৰু আপোনালোককো দেখাবলৈ অকণমান মানে ভিডিঅ' কৰি ৰাখিলোঁ। আৰু এয়া মানুহবিলাকে খুবেই মানে ফূৰ্তি, আৰু মানে যেতিয়া উঠোৱাই দিব সময় হয় মানুহবিলাকে খুব দুখ কৰে আচলতে। আৰু এয়া আমাৰ টাউনৰ মাছমজিয়া একদম বাটা চাৰিআলি বুলি কয়, যিহেতু তাত বাটাৰ দোকান এখন আছে সেইকাৰণে বাটা চাৰিআলি বুলি কয়। আৰু বিভিন্ন ধৰণৰ মণ্ডপত মূৰ্তি, আৰু এয়া দেখিছেনে আমাৰ এতিয়া শিৱদৌলৰ যিখন মানে ঐতিহ্যপূৰ্ণ মানে জেগা, সেইডোখৰ দেখাবলৈ গৈ আছোঁ। আৰু আমাৰ শিৱসাগৰৰ টাউনৰ মাজমজিয়াতে আছে শিৱদৌলটি, যিসকলে আহিছে তেওঁলোকে নিশ্চয়কৈ জানে শিৱসাগৰ টাউনতে শিৱদৌলটি আছে। আৰু এই শিৱদৌলৰ দৃশ্যাংশ কিছু দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। আৰু পাৰ চৰাই দেখিছেনে, এয়া কিমান পাৰ থাকে নহয়, ইয়াত বহুত বেছি পাৰ থাকে। আৰু সোণৰ কলচীটো দেখিছেনে, একদম শীৰ্ষত এইটো কলচীটো থাকে, আৰু এই গোটেই কলচীটো সোণেৰে নিৰ্মিত হয়। আৰু এয়াই হৈছে শিৱদৌলৰ চাৰিওপাশৰ দৃশ্যাংশ। আৰু এয়া ইমান ধুনীয়াকৈ মানে হেৰি কৰিব চেষ্টা কৰিছে, সজাবলৈ চেষ্টা কৰিছে, কিছুমান কৃত্ৰিমভাৱে হ'লেও ভাল লাগে। আৰু এয়া দেখিছেনে, মই মানে প্ৰায় গৈয়ে থাকোঁ শিৱদৌললৈ, ভাবিলোঁ আপোনালোককো অলপ অলপ দেখাওঁ। এয়া পাৰ চৰাইৰ কাৰণে জেগা আছে, আৰু এনেকৈ চাউল দিব পৰাকৈ জেগা দি দিছে, এইবিলাক ভাল লাগে আৰু চাই পেলাইনি। আৰু আপোনালোক যদি কোনোবা অহা নাই আমাৰ শিৱসাগৰলৈ আহিব, আৰু শিৱসাগৰৰ এই দৃশ্য উপভোগ কৰিব পাৰিব। আৰু শিৱসাগৰ কাষত আৰু মন্দিৰ আছে, বহুত শিৱদৌল আছে, আপোনালোকে চাবলৈ আহিব পাৰে। যিহেতুকে আজি শিৱদৌলত মানে মানুহ বেছি নাই আৰু খোলাও নাছিলে, বহুত টাইমলৈকে ৰৈ ৰৈ আমি চাকিখন দিব পাৰিছোঁ। আৰু এয়া আৰু শেষত এয়া দেখিছেনে, একদম দেৱী মূৰ্তি উঠোৱাৰ সময়ত মানুহে খুব ফূৰ্তি কৰে আৰু দৃশ্যাংশ। আচলতে মেলাবিলাক প্ৰায় ভাগিলে শেষ হ'ল, আৰু অলপ অলপ আছিল যে অলপ অলপ ভিডিঅ' কৰি ৰাখিলোঁ। এয়া হৈছে জয়সাগৰ পুখুৰীৰ কিছু দৃশ্য, যেনে তেনে ভিডিঅ' কৰিবলৈ চেষ্টা কৰিলোঁ। তাতে পদুম ফুল বহুত ফুলে, বগা আৰু ৰৈ পিনে ভিডিঅ' কৰিব নোৱাৰিলোঁ যিহেতুকে, কিন্তু ওচৰৰ পৰা যেতিয়া ভিডিঅ' কৰা হয় আপোনালোকে অলপ দেখিছে চাগে, বগা বগা পদুম ধুনীয়াকৈ ফুলি থাকে, ভাল লাগে। আৰু এয়া প্ৰায় সন্ধিয়া হৈছে, মানে পূৰা সন্ধিয়া আৰু সন্ধিয়াৰ সময়ত এয়া আমাৰ ৰাস্তাটো, যিটো ৰাস্তাৰ মই পোহৰ হৈ থাকোঁতে দেখাইছিলোঁ, সেউজীয়া ধাননিৰ কাষৰ ৰাস্তাটো এতিয়া এনেকুৱা হৈ গৈছে।